Center of Trade Union, Somukol, CITU. Sodjo Honga Rajit Honmilon, Deobara Prat Indinia Kajagusiri, Onustito Hose, Bongaigaut. Deobara Somik Hokolor, Girgotinia Homissa, Prapor David, Bongaigaur Gandhi Moidanor Porai, Sohoro Raspotere, Uluai, Bihal Homodol. বিভিন্ন বিভাগৰ শ্রমিকসকলে অংশগ্ৰহণ কৰে এই সমদলত জাতি জনগোষ্ঠীৰ সাংস্কৃতিক দলসমূহেও অংশগ্ৰহণ কৰে এই সমদলত মূলতঃ শ্রমিকসকলৰ প্ৰাপ্য অধিকাৰ আসুৰি অনাই একমাত্ৰ লক্ষ্য বুলি মন্তব্য কৰে উদ্যোক্তাই ভাৰতবৰ্ষৰ এতিয়া সংকটজনক অৱস্থাত চলি আছে ভাৰতীয় জনতা পাৰ্টিৰ শাসনত অহাৰ পৰাই পূৰ্বে যে নিৰ্যাতিত শ্ৰমজীৱী জনতাৰ মাজত আক্ৰমণ চলিছিল তাৰ দুগুণ বৃদ্ধি পাইছে বুলি মন্তব্য বিধায়ক মনোৰঞ্জন তালুকদাৰৰ চৰকাৰখনে মালিক পক্ষৰ অৱস্থান লৈ শ্ৰমজীৱী লোকক হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন কৰে বিধায়ক গৰাকীয়ে আৰু ভাৰতীয় জনতা পাৰ্টি ক্ষমতাত অহাৰ পিছত পূৰ্বৰে পৰা প্ৰকৃত নিৰ্যাতিত শ্ৰমজীৱী মানুহৰ ওপৰত আক্ৰমণ চলিয়ে আছিল কিন্তু এওঁলোক ক্ষমতাৰ অহাৰ এই আঠটা বছৰত যিধৰণে ভয়ংকৰভাৱে শ্ৰমজীৱী মানুহৰ ওপৰত আক্ৰমণ আনিছে অৰ্থনৈতিক ক্ষেত্ৰত তেওঁলোকৰ যিবিলাক নীতি সেই নীতিয়েতো মানুহক জৰুৰা কৰিছে আৰু শ্ৰমিক বিৰোধী অৱস্থান গ্ৰহণ কৰি মালিকৰ পক্ষত গৈ কৰ্পৰেটৰ পক্ষত গৈ পেলাই শ্ৰমজীৱী মানুহে দীৰ্ঘদিনৰ আন্দোলনৰ ফলত যিসকল কিছু আইন প্ৰণয়ন কৰিবলৈ চৰকাৰক বাধ্য কৰাইছিল তাৰ জৰিয়তে শ্ৰমিক কল্যাণৰ কিছু কিছু ব্যৱস্থা যি আছিল এই সকলো ব্যৱস্থাক নচ্ছাট কৰি দি পেলাই বিজেপি চৰকাৰে আজি শ্ৰমিকৰ ওপৰত যিটো আক্ৰমণ কৰিছে তাৰ ফলত ভাৰতবৰ্ষৰ শ্ৰমজীৱী মানুহ আজি প্ৰান্তে প্ৰান্তে ৰাস্তালৈকে ওলাই আহিবলৈ বাধ্য হৈছে আৰু ইয়াতো আমাৰ ইয়াৰ প্ৰতিফলনটো আমি দেখিছোঁ আমাক বহুতে ভাবিছিল যে তেওঁলোকৰ কোনো সাংগঠনিক শক্তি নাই কিন্তু আজি শ্ৰমজীৱী মানুহৰ বিশাল অংশ ৰাস্তালৈকে ওলাই আহি প্ৰমাণ কৰিছে যে ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বৰ চৰকাৰৰ যি নীতি সেই নীতিক পৰাজিত কৰাৰ কাৰণে আজি শ্ৰমজীৱী মানুহে ৰাস্তাত আন্দোলন গঢ়ি তুলিছে আৰু ভৱিষ্যতে আৰু বৃহত্তৰ আন্দোলন গঢ়ি তুলি এই চৰকাৰৰ সমস্ত শ্ৰমিক বিৰোধী নীতিক পৰাজিত কৰাৰ কাৰণে অংগীকাৰবদ্ধ যে হ'ব এইটো নিশ্চিত তাৰ প্ৰতিফলন আজি বঙাইগাঁৱৰ ৰাজপথত দেখা গৈছে।